এতিয়া আমি অসমৰ আন এটা পৰিৱেশ্য কলা থলুৱা কলাশৈলী ওজাপালিৰ বিষয়ে আমি অলপমান আলোচনা কৰোঁ। গতিকে ওজাপালিও থলুৱা লোককলা। গতিকে শংকৰদেৱেও কি কৰিছিল, তেওঁৰ নাটত ওজাপালি বা অন্যান্য লোককলাবিলাক তেওঁ প্ৰয়োগ কৰিছিল। ওজাপালিৰ কথা যদি আমি চাওঁ যে ওজাপালিৰ পৰিৱেশ্যকলা লোকনাট্যৰ প্ৰচুৰ সমল লুকাই আছে আৰু অসমৰ লোককলাসমূহৰ ভিতৰত ওজাপালিৰ এক উন্নত আসনো আছে। আৰু এই ওজাপালিসকল প্ৰাচীন অসমৰ লোকশিক্ষাৰ কিন্তু সমলো আছিলে, কাৰণ তেওঁলোকৰ মাজেৰে তেওঁলোকে কাহিনী এটাক তেওঁলোকৰ পালি বা অন্যান্য সংগীসকলৰ সৈতে সমাজক সেইটো দেখুৱাই দিছিল। আৰু তাত লোকনাট্য, অভিনয়, বাদ্য এই সকলোখিনি আছিল। আৰু তেওঁলোকৰ বিষয়টো হ'ল এনেকুৱা যে তেওঁলোকে মুদ্ৰাও লৈছিল, নাচন, কাচন, মোচন, বচন, এই চাৰি বস্তু ওজাৰ প্ৰয়োজন, সেইখিনি কথা কোৱাই হয়। আৰু ওজাই কি কৰিছিল যে ডাইনা ওজা আৰু ডাইনাপালিৰ কথোপকথনৰ মাজেৰে তেওঁলোকৰ অভিনয়টো আৰম্ভ হয়। ভাইৰাই প্ৰথমতে বক্ৰোক্তিৰ মাজেৰে দৰ্শকক আমোদ দিয়ে, তাৰপিছত আংগিক আৰু বাচিক অভিনয়ৰ মাজেৰে জীৱন্ত পৰিৱেশ এটা দাঙি ধৰে। গতিকে এনেকুৱা ওজাপালিৰ কলা কৌশলে লোকসমাজত যথেষ্ট নাট্যকলাৰ সমল যোগাই আহিছে। গতিকে অসমীয়া কেইবাগৰাকী নাট্যকাৰে ওজাপালিৰ সমলক লৈ নাটক ৰচনা কৰিছে। কোন কোন বাৰু তেওঁলোক? এনে ক্ষেত্ৰত আমি এখন নাটকৰ নাম ল'ব পাৰোঁ, সতীশ ভট্টাচাৰ্যৰ মহাৰাজা, আৰু এইখন প্ৰকাশ পাইছিল 1983 চনত। গতিকে এই নাটকখনত ওজাপালিৰ আংগিকেৰে পুষ্ট এখন আধুনিক নাটক, আৰু নাটকখনত নামকৰণটোৱে তাৎপৰ্য বহন কৰিছে যে মহাৰাজা। আমি সাধাৰণতে আমাৰ অসমৰ বিভিন্ন কিছুমান অঞ্চলত ৰজাজনক ৰজা বুলি নকয়, ৰাজা বুলি কয়, মহাৰাজ বা মহাৰজা বুলি নকয়, মহাৰাজা বুলি কয়। আৰু যিজনে নিজৰ ধৰক দাম্ভিকতা, নিজৰ দম্ভ, অহংকাৰ ইত্যাদি প্ৰয়োগ কৰে গাঁও অঞ্চলত তেওঁক ৰাজা বুলিও কয়। গতিকে তেনেকুৱা এটা কথাৰ ভিত্তিতেই নাট্যকাৰে লিখিছেও, তেওঁ পাতনিত তেনেকৈ লিখিছেও যে আমাৰ বিভিন্ন অঞ্চলত, কামৰূপৰ বিশেষকৈ, যে ৰজাজনক ৰাজা বুলি কয় বা যিজন অলপ দাম্ভিক লোক তেওঁক ৰাজা বুলি আখ্যা দিয়ে। গতিকে মহাৰাজা নাটকখনতো তেনেকুৱা এটা প্ৰতীকধৰ্মী চিন লুকাই আছে, কাৰণ মহাৰাজ বুলি তেওঁ লিখিব পাৰিলেহেঁতেন, কিন্তু লিখিলে মহাৰাজা বুলি। আৰু এই নাটকখনতো আমি দেখা পাইছোঁ যে অতীতৰ ৰজা আৰু প্ৰজাৰ মাজত বিৰোধৰ চলেৰে গণতান্ত্ৰিক যুগৰ শাসকসকলক ব্যংগ কৰাৰ এটা চিত্ৰ মহাৰাজাত প্ৰদৰ্শিত হৈছে। মহাৰাজা নাটকখনত আমাৰ দেখুওৱা হৈছে যে আগৰ যিখিনি ৰাজতন্ত্ৰ এতিয়া সলনি হৈ গণতন্ত্ৰ হৈছে, কিন্তু শাসক আৰু শাসিতৰ মাজত কিন্তু বিৰোধ একেই আছে, আৰু এই গোটেই বিৰোধখনকে সুন্দৰভাৱে দেখুৱাইছে নাটকখনত। কোনো দৃশ্য বিভাজনো নাই, আৰু দৃশ্য বিভাজনৰ পৰিৱৰ্তে চুটি চুটি নাট্যক্ষণ, আৰু সেই নাট্যখনত ওজা আৰু পালিৰ গীত তেওঁলোকে প্ৰয়োগ কৰিছে। আৰু একেবাৰে নাটকখনৰ প্ৰথমখনতে পৰম্পৰাগত সাজপাৰেৰে ওজা ওলাই আহিছে আৰু নাটকৰ কাহিনী এনেদৰে তেওঁলোকে দিছে। মই অকণমান কৈ দিছোঁ এইখিনি। শুনা শুনা সভাসদৰ ৰাজাৰ কাহিনী, দাসীৰূপে ৰাজগৃহ আনে বিদেশিনী, তাৰমানে তেওঁৰ যিজনী দাসী আছিল সেই দাসীক তেওঁ ৰাণী পাতিছে, আৰু ৰাণী পতাৰ ফলত কি হৈছে, সেইগৰাকী ৰাণীয়ে গাংগীয়ে কি কৰিছে যে তেওঁৰ গোটেই সমস্ত ৰজাৰ যিখিনি শাসনভাৰ, সেই শাসনভাৰ তেওঁ হাতত তুলি লৈছে, স্বেচ্ছাচাৰিতা প্ৰদৰ্শন কৰিছে, প্ৰজাসকল বিদ্ৰোহী হৈ উঠিছে, আৰু পিছত প্ৰজাসকল বিদ্ৰোহী হৈ গণতন্ত্ৰ প্ৰতিষ্ঠা কৰিছে। আৰু সেইখিনি কথাতেই যে ওজাপালি, ওজা আৰু পালিসকলৰ মাজত যিখিনি কথোপকথন হয় যে কেনেকুৱা ধৰণৰ কথোপকথন, মই অকণমান কৈয়ে দিছোঁ যে শ্ৰৱণ কীৰ্তন কৰোঁতা, দাই দুখ ধৰোঁতা, ভৰিৰ ধূলি লওঁতা, পৰৰ ওপৰত খাওঁতা, ভটীয়া নাৱত যাওঁতা, লুটি বাগৰ মাৰোঁতা, সবাকো প্ৰণাম কৰি, এইবুলি ওজাই মানে আৰম্ভ কৰিছে। মই সুৰত গাই দিয়া নাই যেনিবা, কিন্তু তেওঁলোকে সুৰত গাই তেওঁলোকে তেনেদৰে মানে আৰম্ভণিটো কৰিছে। শ্লেষ মিহলি আছে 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 শ্লেষ মিহলি আছে, গোটেই নাটকখনত শ্লেষ আছে, কাৰণ তেওঁলোকৰ নাটকখন পঢ়িলে আমি গম পাম, আমাৰ ছাত্ৰ ছাত্ৰীসকলে পঢ়ে, তেওঁলোকৰ পাঠ্যক্ৰমত আছে নাটকখন, যে একেবাৰে শেষলৈকে যে তেওঁলোকে শ্লেষৰ মাজেৰে কিছুমান কথা প্ৰয়োগ কৰিছে। আৰু ওজাৰ মাজত বিদ্ৰোপ ব্যংগ আছে, ব্যংগ আছে, তাৰপিছত ওজাই মানে কৈছে যে ৰাজাৰ কি ঘটিল, কি ঘটিল বুলি কয় ওজাপালিসকলে বা পালিসকলে আকৌ কৰে কৰি তেওঁ আকৌ নাটক আৰম্ভ হয়। গতিকে এনেদৰে
গোটেই নাটক আৰম্ভ হোৱাৰ পিছত একেবাৰে শেষত ষষ্ঠদশ যিখন নাট্যখণ্ড তাত ওজাৰ পদৰ মাজেৰে নাট্যকাৰে কাহিনীৰ সামৰণি মাৰিছে। ওজাই মানে কৈছে, আকৌ আহিব প্ৰজা উত্থাপিব দাবী, এই সংগ্ৰামৰ অন্ত নপৰে কদাপি। অৰ্থাৎ সংগ্ৰাম সদায় চলি থাকিব, শাসক আৰু শাসিতৰ বিৰোধ সদায় চলি থাকিব। গোটেই সামাজিক নাটক এখন, ৰাজনৈতিক কথাও তাত আছে, কিন্তু কথাখিনি কি, সমাজতন্ত্ৰ, সমাজৰ কথাই তাত আছে, সামাজিক জীৱনৰ কথা তাত প্ৰতিফলিত হৈছে। গতিকে এই গোটেইখিনি কথা কিন্তু ওজা আৰু পালিৰ মাজেৰে ব্যৱহাৰ কৰিছে। আৰু কোনোবা এটা দশম নাট্যখন মন বোধহয় তাত বেলেগ সংলাপ বা বিশেষ একো নাই, তাত অকল ওজাৰ গীতটোৱে আছে, ওজাৰ গীতটো আছে, অকল সেইখিনিতেই নাটকৰ সামৰণি মানে নাটকখন সামৰিছে সেইখনটো। তাৰপিছত আমি আন এখন নাটক ল'ব পাৰোঁ, সেই নাটকখনতো বুৰঞ্জীপাঠ, অৰুণ শৰ্মাৰ বুৰঞ্জীপাঠ। ইয়াত কেনেকুৱা ধৰণৰ পৰিৱেশন শৈলী আছে? সেইখনতো ওজাপালিৰ বা ব্ৰেক্টীয় যিটো ধাৰণা কৈ গৈছে যে কেনেদৰে নটা দুৰ্জাত বৈৰাগী চৰিত্ৰ এটা আছে আৰু সেই বৈৰাগী চৰিত্ৰটোৱে ওজাৰ ভূমিকা গ্ৰহণ কৰিছে, ওজাই যেনেকৈ কাহিনীটো কৈ যায়, ঠিক তেনেদৰে বুৰঞ্জীপাঠতো ওজাই কাহিনীটো কৈ বৈৰাগীজনে কাহিনীটো কৈ গৈছে। গতিকে তেওঁ বৈৰাগীজনে ওজাৰ ভূমিকাটো গ্ৰহণ কৰিছে আৰু নাটকৰ আৰম্ভণিতে বৈৰাগীয়ে ওজাপালিৰ ভংগীৰে চন্দত তেওঁৰ লগৰীয়া দুজনৰ লগত কথা পাতি পাতি কাচনগুৰি মৌজাৰ আৰু চৌধুৰী পৰিয়ালৰ উত্থান পতানৰ গোটেই ইতিহাসখিনি তেওঁ দাঙি ধৰিছে। কাৰণ তেওঁ জানে, গতিকে গোটেই ইতিহাসখিনি যে চৌধুৰী বংশ পৰিয়ালৰ কেনেকৈ উত্থান হ'ল, কেনেদৰে পতন হ'ল, পিছৰ বংশত কি তেওঁলোকে কিদৰে স্বেচ্ছাচাৰিতা প্ৰয়োগ কৰিছে, এই গোটেইখিনি কথা নাটকৰ কাহিনীটো ওজাপ আৰু পালিৰ সহায়ত তেওঁলোকে কৰিছে। গতিকে এই নাটকখনৰ মাজেৰেও কি হৈছে যে সেই যিজন বৈৰাগী, সেই বৈৰাগীজনৰ নখদৰ্পণত আছে, তেওঁ গোটেইখিনি কাহিনী তেওঁ জানে। গতিকে সেই কাহিনীখিনি তেওঁ ওজাই যেনেকৈ পালিসকলৰ লগত এটা কাহিনী কয়, মহাভাৰত ৰামায়ণ বা পুৰাণৰ কাহিনী কয়, তেওঁ তেনেদৰে নাটকৰ কাহিনীটো কৈ গৈছে। গতিকে তাত সেই শৈলীটো প্ৰয়োগ কৰা হৈছে। গতিকে এই নাটকখনেও যথেষ্ট জনপ্ৰিয়তা লাভ কৰিছে আৰু এই নাটকখনত আমাৰ যিটো ব্ৰেক্টীয় ধাৰা, সেই ব্ৰেক্টীয় ধাৰাটোৰো প্ৰভাৱ পৰা বুলি আমি ক'ব পাৰোঁ। তেওঁৰ আন এখন নাটকত, বাকী নাটককেইখন ধৰক নিবাৰণ ভট্টাচাৰ্য, আহাৰ, এইবিলাক নাটকতো মানে ধৰক পঠনীয়ভাৱেহে বেছি বেছি উপযোগী। তাত মানে ধৰক কৈ গৈছে, কোনোবাই যেন কৈ গৈছে, এনেকুৱা ধৰণৰ সূত্ৰধাৰৰ যিটো মানে প্ৰয়োগ আৰু সেই প্ৰয়োগটো আমি ক'ব পাৰোঁ। তাৰপিছত আন এখন নাটক কৰুণা ডেকাৰ আমি আন এখন নাটক ল'ব পাৰোঁ, সেইখন ধৰক শুনা শুনা সভাসদ। আৰু এই নাটকখনতো আমি দেখা পাইছোঁ যে ক্ষমতাৰ গাদীত বহা ৰাজ্যৰ প্ৰতিনিধিসকলৰ যিটো স্বাৰ্থপৰতা আৰু অদূৰদৰ্শিতা, সেইটোৰ ওপৰত নিৰ্ভৰ কৰি বা সেইটোৰ ওপৰত কাহিনী ভিত্তি কৰি পেলাই নাটকখন ৰচনা কৰা হৈছে। আৰু এই নাটকখনতো ওজাপালিৰ যিটো ধাৰা বা ওজাপালিৰ যিটো পৰিৱেশ্যকলা, সেই পৰিৱেশ্যকলাটো তাত দেখুওৱা হৈছে। কৰুণা ডেকাৰ আন এখন নাটক আছে নিৰ্মম পৰ্ব, সেই নিৰ্মম পৰ্বখনতো কৰ্ণক লৈ ৰচিত হৈছে, তাতো ওজাপালিৰ যিটো ধাৰা সেইটো প্ৰয়োগ কৰা হৈছে। তাৰপিছত আমি আন এখন নাটক ল'ব পাৰোঁ, সেইখন হ'ল গুণাকৰ দেৱগোস্বামীৰ সতী, সতী নাটকখন। সতী আমি জানো যে সাধাৰণতে সতী কি হয় যে স্বামীৰ মৃত্যুত একেখন চিতাত উঠি যিগৰাকী নাৰীয়ে মৃত্যুবৰণ কৰে বা যাক চিতাত তুলি দিয়া হয় তেওঁকে আমি সতী বুলি কোৱা হৈছে। আৰু এই সতীৰ অৰ্থ এতিয়া আৰু নাই আমাৰ ইয়াতে, কিন্তু সেই নাৰীগৰাকী অন্যায় অবিচাৰৰ বিৰুদ্ধে যিজনে মানে যুঁজ দিব পাৰে বৰ্তমান সময়ত, আমি তেওঁক সেই সতী বুলি কৈছোঁ। আৰু সেই তেনেকুৱা এটা গুৰুত্বয়ে সতী নাটকখনত উপলব্ধ কৰা হৈছে। সামাজিক নাটক কিন্তু সামাজিক নাটকখনত তেওঁ কি কৈছে, নাৰীৰ যিটো সবলীকৰণ, সেই সবলীকৰণৰ ওপৰত তেওঁ গুৰুত্ব দিছে। কিন্তু তেওঁ সেই গোটেইখিনি নাটকৰ কাহিনীটো তেওঁ মানে আগবঢ়াই লৈ গৈছে ওজাপালিৰ ভংগীমাত। গতিকে আমি সেই তাত থলুৱা কলাশৈলী প্ৰয়োগ কৰাটো আমি দেখিবলৈ পাইছোঁ। ঠিক সেইদৰে কৰুণা ডেকাৰ লুইত কন্যাখনৰ নাম আমি ল'ব পাৰোঁ, যে লুইতকন্যা নাটকখনতো আমি দেখা পাইছোঁ যে তাতো ওজাপালিয়ে বিশেষ ভূমিকা গ্ৰহণ কৰিছে। আৰু লুইতকন্যাখনত আৰু এটা হৈছে যে আমাৰ যিটো দেওধনী নৃত্য, দেওধনী নৃত্যটো তাত মানে প্ৰয়োগ কৰা হৈছে। গতিকে আমাৰ সাধাৰণতে কি হৈছিলে যে
বেউলাই হাজুন কাছনেৰে আমি পৌৰাণিক আখ্যানত পাইছিলোঁ যে বেউলাই তেওঁ মৃত স্বামীক জীৱন্ত কৰিবলৈ একেবাৰে সৰগলৈ গৈছে, গৈ তাত তেওঁ কি কৰিছে, দেৱতাসকলক মুগ্ধ কৰিছে। এই যে মুগ্ধ কৰাৰ পিছত তাত যিটো দেওধনী নৃত্যৰে দেৱতাসকলক মুগ্ধ কৰিছে, সেই পুৰণি আখ্যানটোকে নতুন দৃষ্টিভংগীৰে চাই তাত দেওধনী নৃত্যটো প্ৰয়োগ কৰা হৈছে। গতিকে আমাৰ যিটো লোক পৰিৱেশ্য কলা সেইটো তাত দেখুওৱা হৈছে। গুণাকৰ দেৱগোস্বামীৰে আন এখন নাটক ৰত্নাকৰ, আৰু ৰত্নাকৰ আমি জানোৱেই, ৰত্নাকৰৰ পৰা বাল্মীকি হৈছে, উত্থান হৈছে। গতিকে এই ৰত্নাকৰৰ বিষয়টো হৈছে যে একেবাৰে ইতিহাসে ঢুকিয়েই নাপায়, কিমান আগৰ। গতিকে সেই চৰিত্ৰটো লৈ পেলাই তেওঁ ৰত্নাকৰক লৈছে, কিন্তু এই ৰত্নাকৰ নাটকৰ ৰচনাৰ উদ্দেশ্যটো তেওঁৰ কিন্তু আগৰ পুৰণি ৰত্নাকৰ নহয়। তেওঁৰ ৰত্নাকৰৰ উদ্দেশ্য হ'ল কি, যে আমাৰ বৰ্তমান সময়ৰ যিবিলাক ৰত্নাকৰ, যে যিবিলাকে ৰত্নাকৰৰ নিচিনাকৈ ডকা হকা দি আজিৰ যুগত যিসকল যুৱকে, যুৱ উশৃংখলতাটো, যে যিসকলে হত্যা লুণ্ঠন ইত্যাদি কৰি পেলাই আমাৰ সমাজত এতিয়াও চলি আছে, সেইসকলক আমি কেনেকৈ সৎপথলৈ আনিব পাৰোঁ। যেনেকৈ ৰত্নাকৰক বাল্মীকিলৈ ৰূপান্তৰিত কৰা হৈছিলে, উইহাফলত তেওঁ পৰিণত হৈছিলে, গতিকে বাল্মীকি হৈ গ'ল তেওঁ। ঠিক সেইদৰে আমাৰ ৰত্নাকৰসকল, যিসকল আমাৰ সমাজত এতিয়া ডকা হকা দি বা তেওঁলোকে ধৰক বিভিন্ন ধৰণৰ ব্যভিচাৰ কৰি পেলাই তেওঁলোক জীয়াই আছে, যাক আমি ভয় কৰোঁ, সেই যুৱ ৰত্নাকৰসকলক মানে কেনেদৰে আমি শুদ্ধ পথৰ নিৰ্দেশ দিব পাৰোঁ, তাকহে নাট্যকাৰে সুন্দৰকৈ তাত প্ৰয়োগ কৰিছে। গতিকে এই ওজাপালিৰ ভংগীৰে কাহিনী পৰিৱেশন কৰা ৰত্নাকৰত ওজাই দৰ্শকৰ বিষয়বস্তু আগবঢ়াই নিছে আৰু আগবঢ়াই নিয়াত বিশেষ ভূমিকা গ্ৰহণ কৰিছে। গতিকে তেনেদৰে আৰু আমি কেইবাখনো নাটক পাইছোঁ। আৰু পিছৰ ফালে যদি আমি চাওঁ যে অকল অংকীয়া ভাওনা, ওজাপালি বা দেওধনী নৃত্য বা অন্যান্য গীত মাতেৰেই পৰিৱেশন কৰা যে নাটক আমি পাইছোঁ সেইটো নহয়, যে আমাৰ দৰঙৰ খুলীয়া ভাৱৰীয়া, খুলীয়া ভাৰা জানেই যে সেই খুলীয়া ভাৱৰীয়াক কেনেকৈ নাটকত প্ৰয়োগ কৰা হৈছে, যে সেই পৰিৱেশ্য কলাটো আনি নাটকত কেনেকৈ প্ৰদৰ্শন কৰা হৈছে, সেই প্ৰদৰ্শনটো কৰি উলিয়াই দেখুৱাইছে। আমি জানোৱেই যে ঢুলীয়াসকলে তেওঁলোকৰ কাহিনীৰ মাজেৰে বা তেওঁলোকৰ পালিসকলৰ মাজেৰে বা তেওঁলোকৰ সংগীসকলৰ মাজেৰে একো একোটা কাহিনী তেওঁলোকে প্ৰদৰ্শন কৰে আৰু তাত তেওঁলোকে লোকশিক্ষাও দিয়ে। গতিকে এই লোকশিক্ষাটো তেওঁলোকে কিন্তু নাটকত প্ৰয়োগ কৰিছে। আৰু তেনেকুৱা ক্ষেত্ৰত আমি এখন নাটকৰ নাম ল'ব পাৰোঁ, সেইখন হ'ল ধৰক কৰুণা ডেকাৰ চং। চং নাটকখনত প্ৰখ্যাত ঢোলবাদক মোহন ভাৱৰীয়াৰ জীৱনৰ আধাৰত ৰচিত। গতিকে ঢোল শিল্পীগৰাকীৰ সাধনা, তেওঁৰ জীৱনৰ কষ্টকৰ জীৱনৰ গোটেই তেওঁৰ জীৱনৰ জীৱনজোৰা যিখিনি সাধনা, আৰু এই গোটেইখিনিকে ঢুলীয়া ভাৱৰীয়াৰ মাজেৰে তাত দেখুওৱা হৈছে চং নাটকখন। আৰু মানে বিভিন্ন মঞ্চত সেইখন খুব জনপ্ৰিয় হৈছে। খুলীয়া ভাৱৰীয়া ঢোলবাদনৰ মাজেৰে দেখুৱাইছে, খুলীয়া ভাৱৰীয়া, ঢুলীয়া ভাৱৰীয়া সেইখিনি। তাৰপিছত আমি দৰং জিলাত এতিয়ালৈকে প্ৰচলিত হৈ আছে খুলীয়া ভাৱৰীয়া। সেই খুলীয়া ভাৱৰীয়া সেইখিনি আগতে আমি ঢুলীয়া ভাৱৰীয়া বুলি ক'লোঁ, ঢুলীয়া ভাৱৰীয়াৰ মাজেৰে চংখন আৰম্ভ হ'ল। দৰং জিলাত এতিয়াও জনপ্ৰিয় আৰু জনপ্ৰিয় হয়তো থাকিব, কাৰণ এইটো এটা পৰম্পৰা হিচাপে চলি আহিছে খুলীয়া ভাৱৰীয়া। আৰু এই খুলীয়া ভাৱৰীয়াটো কি হৈছে, যে ঢুলীয়া ভাৱৰীয়াৰ দৰে ইয়াতো মূলজনক ওজা বুলি ক'ব পাৰে, আৰু তেওঁ হাতত চোৱৰ লৈ তেওঁ নৃত্য অনুষ্ঠানটো পৰিচালনা কৰে। আৰু তেওঁলোকৰ ভিতৰত এজন বায়ন, কেইজনমান খুলীয়া, কেইজনমান তালি আৰু কেইজনমান ভাৱৰীয়া থাকে। আমাৰ ঢুলীয়াত যেনেকৈ ঢুলীয়াজনে বিভিন্ন চং পৰিৱেশন কৰে, কুস্তি কৰে, কাহিনী এটা তেওঁলোকে কয়, ঠিক সেইদৰে খুলীয়া ভাৱৰীয়াটো মানে তেওঁলোকৰ এজন ওজা থাকে, তেওঁলোকৰ লগত এজন বায়ন থাকে, কেইজনমান তালি আৰু ভাৱৰীয়া। আৰু তেওঁলোকৰ এই গোটেইখিনিৰ মাজেৰে, খোল ঘাটনৰ মাজেৰে তাৰপিছত ওজাই বন্দনা গাব, অভিনয় কৰিব। সেই খুলীয়া ভাৱৰীয়াৰ পৰিৱেশনেৰে পৰমানন্দ ৰাজবংশীয়ে তেওঁ নাটক এখন ৰচনা কৰিছে, নাঙল মাটি আৰু মানুহ, 1889 চনত সেইখন প্ৰকাশ পাইছে। আৰু নাটকখনৰ 1889 এই নাটকখনৰ বিষয়বস্তু কিন্তু যদিও খুলীয়া ভাৱৰীয়াৰ মাজেৰে প্ৰকাশ পাইছে, কিন্তু নাটকখনৰ বিষয়বস্তু
1894 চনৰ দৰঙৰ যে পথৰঘাটত যি সংঘটিত হৈছিল কৃষক বিদ্ৰোহ, সেই কৃষক বিদ্ৰোহৰ ভিত্তিতেই মানে নাটকখন ৰচনা কৰা হৈছে। ঐতিহাসিক ঘটনা হয়। আৰু এই ঐতিহাসিক ঘটনাটো কিয় হৈছে যে ইংৰাজ চৰকাৰে অন্যায়ভাৱে মাটিৰ খাজানা বৃদ্ধি কৰিছিল আৰু বৃদ্ধি কৰাৰ কাৰণে কৃষকবিলাকে বিদ্ৰোহ কৰিলে আৰু বিদ্ৰোহ কৰোঁতে সেই অঞ্চলৰ হিন্দু মুছলমান অন্যান্য যিবিলাক জাতি জনজাতি আছিল সকলোৱে ঐক্যবদ্ধভাৱে ব্ৰিটিছসকলৰ বিৰুদ্ধে যুঁজ দিছিল, প্ৰতিবাদ কৰিছিল আৰু তাত 140 গৰাকী কৃষক প্ৰাণ হেৰুৱাইছিল তেওঁলোকে। আৰু প্ৰাণ হেৰুৱাৰ কাৰণে তাত যি এটা শোক পৰিৱেশৰ সৃষ্টি হৈছিল বা তাত যি এটা ঐতিহাসিক এটা বিপ্লৱৰ সৃষ্টি হৈছিল সেই কাহিনীটোৰ ওপৰত ভিত্তি কৰিয়ে পৰমানন্দ ৰাজবংশীয়ে লিখিছে নাঙল মাটি আৰু মানুহ। বৰ সুন্দৰ নাটকখন আৰু 11টা চুটি চুটি দৃশ্যত নাঙল মাটি মানুহখন খুলীয়া ভাওৰা ৰীতিৰে উজাই মূল নাটকখন আৰম্ভ কৰিছে। বাইদেউ, এই পৰমানন্দ ৰাজবংশীয়ে যিখন নাটক সেই নাটকখনৰ বিষয়বস্তুটো কেনেকৈ উপস্থাপন কৰিছে? অকণমান সংলাপো নিশ্চয় আছে, আপুনি অলপ সেইখিনি অকণমান তাত খুলীয়া ভাৱৰে উজাবলৈ বস্তুখিনি কৈ দিয়কচোন। আচলতে কি হৈছে যে স্থানীয় উপভাষাবিলাকো তেওঁলোকে ব্যৱহাৰ কৰিছে কাৰণ যিহেতু এইটো দৰং অঞ্চলৰ ভাষা। আৰু তাত 1894 চনৰ দৰঙৰ যিটো পথৰঘাটত কৃষক বিদ্ৰোহ হৈছিল আচলতে কাহিনীটো সেইটোৱে। আৰু তাত সকলো মানে হিন্দু মুছলমান জাতিভেদৰ বিচাৰ নকৰি বিদ্ৰোহত তেওঁলোকে যোগ দিছিল। আৰু ইতিমধ্যে মই ক'লোৱেই যে 140 গৰাকী কৃষকে প্ৰাণো হেৰুৱাইছিল। আৰু প্ৰাণ হেৰুৱাইছিল কিয়? নিজৰ দেশৰ মাটি নাঙল ৰক্ষাৰ উদ্দেশ্যত। গতিকে যেতিয়া এই নাঙল আৰু মাটি মানুহৰ যিটো মূল যিটো বক্তব্য তাত মানে আঠিয়া বুলি যিজন হেৰি আছিলে এজন ব্যক্তি তেওঁ মানে কৈছে এই দেশ কাৰ, তেতিয়া ৰাইজে মানে কৈছে আমাৰ আমাৰ, আকৌ কৈছে এই মাটি কাৰ আমাৰ আমাৰ, এই নাঙল কাৰ আমাৰ আমাৰ, বিদেশী বঙালৰ নাই অধিকাৰ নাই অধিকাৰ নাই অধিকাৰ, অৰ্থাৎ তেওঁলোকে নিজৰ অধিকাৰটো সাব্যস্ত কৰিছে। গতিকে এনেদৰে আমি দেখা পাইছোঁ যে গোটেই নাটকখনত আৰু কি হৈছে যে কিছুমান ধৰক গৰখীয়াৰ হৰিধ্বনি আছে, মুছলমানৰ বিয়াৰ নিন্দা গীত আছে, দৰং অঞ্চলৰ বিয়াৰ প্ৰাধান্যও আছে, তাৰপিছত তেওঁলোকে আশীৰ্বাদ সূচক কুশল হওক মংগল হওক এই দুখীয়া ল'ৰাক দুই একমুঠি দিবাৰ গৃহস্থৰ সুমতি হওক এনেকুৱা ধৰণৰ সোমাই আছে। হয়। আৰু খুলীয়া ভাৱৰীয়াৰ মানে প্ৰথমতে যে ঘোষাৰ তালে তালে গায় বন্ধুময়ী কৃষ্ণৰ চৰণ নাৰায়ণ এনেকুৱা ঘোষাৰ সুৰ তাল লয়েৰে সূচনা কৰা কৰি পেলাই তেওঁলোকে পথৰঘাটৰ ৰণৰ ব্যাখ্যাও কৰিছে। গতিকে এনেদৰে গোটেই পথৰঘাটৰ আচলতে গোটেই নাটকখনৰ বিষয়বস্তু হ'ল পথৰঘাটৰ ৰণ, কৃষক বিদ্ৰোহ, কিন্তু সেই বিদ্ৰোহখিনিকে তেওঁলোকে খুলীয়া ভাওৰাৰ উপস্থাপনাৰে উপস্থাপন কৰিছে। ঠিক ঐতিহাসিক বুলি আমি ক'ব নোৱাৰোঁ, ঐতিহাসিক ঘটনা ঐতিহাসিক ঘটনা সেই অঞ্চলৰ মানুহখিনি অকল সেই অঞ্চলৰ বুঢ়ীয়ে নহয় আমাৰ ধৰক অসমৰ ৰাইজে সেইখন উপভোগ কৰিব পাৰে সেইখন। তাৰপিছত তেওঁৰ আৰু এখন নাটক আছে কমলা কুঁৱৰী। আৰু এই কমলা কুঁৱৰী আমি পাইছোৱে যে সাধুকথা, কমলা কুঁৱৰী সাধুকথা কিংবদন্তী, যে এই কমলা কুঁৱৰীটো দৰঙৰ নাগাৰাম দেখুৱাইছে, দৰঙৰ নামৰ নাগাৰামৰ আদৰ্শত তেওঁলোকে সেইখন কৰিছে। তেওঁৰ আন এখন নাটক আছে তেজীমলা, আমি লক্ষ্মীনাথ বেজবৰুৱাৰ বুঢ়ীৰ সাধু তেজীমলাৰ সাধুকথা পঢ়িছোঁ। আৰু এই তেজীমলাটো কৰিছে যে আমাৰ গোৱালপাৰা অঞ্চলৰ কুশান গান, কুশান গানত যেনেকৈ গীদালে গীত গাই গাই কাহিনী বৰ্ণনা কৰে তেনেদৰে সেই কুশান গানৰ বৰ্ণনাটো কৰা হৈছে। তেওঁৰ আন এখন নাটক কমলা কুঁৱৰীৰ কথা কৈছোঁৱেই যে কমলা কুঁৱৰীটো সাধুকথা আৰু সেই সাধুকথাৰ আলমতো তেওঁ কি কৰিছে, বিয়া নাম দিহা নাম তাৰপিছত তোমাৰ নাগাৰা নাম নৃত্য গীত এইবিলাক দৰং অঞ্চলৰ বিভিন্ন লোক পৰিৱেশ্য কলা ব্যৱহাৰ কৰিছে। গতিকে কমলা কুঁৱৰীৰ এখন গীতিনাট্য বুলিয়ে ক'ব পাৰি, তাত গীতৰ মাজেৰে গোটেই নাটকখন প্ৰয়োগ কৰিছে। কিন্তু আমি দেখা পাইছোঁ যে যদিও নাটকখন সাধু হেৰি এটা সামাজিক নাটক আৰু সেই তাক সামাজিক বাৰ্তা এটা বহন কৰিছে কিন্তু তাত কিন্তু লোক পৰিৱেশ্য কলা বা থলুৱা কলাশৈলী প্ৰয়োগ কৰা হৈছে। গতিকে এই গোটেইকেইখন নাটকেই অত্যন্ত জনপ্ৰিয় হৈছে। তেওঁৰ আন এখন নাটক জনক নন্দিনী সীতাৰ ওপৰত আধাৰ কৰি পেলাই তেওঁ সেই নাটকখন লিখিছে, তাতো কি কৰিছে যে বিভিন্ন
থলুৱা নৃত্য গীত তাৰপিছত দিহানাম আইনাম ধাইনাম বিয়া গীত ইত্যাদিৰে সেই আটাইকেইখন নাটকে তেওঁ ৰচনা কৰিছে। ঠিক সেইদৰে আন এখন আমি নাটক পাইছোঁ, সেইখন হ'ল পংকজ্যোতি ভূঞাৰ গুটি ফুলৰ গামোচা। একে কথাকেই ক'ব পাৰি যে তাতো সেই তেনেকুৱা লোক পৰিৱেশ্য কলা প্ৰয়োগ কৰিছে। বাইদেউ, এই আমাৰ এই যে কুশান গান, কুশান গানটোৰ উৎপত্তি কেনেকৈ হ'ল? মানে আমাৰ অসমীয়া লোকশৈলীত এই কুশান গানটো ক'ৰ পৰা কেনেকৈ আহিল? তাৰ কিবা ঐতিহাসিক কিবা হেৰি আছে নে পৌৰাণিক কিবা কথা কাহিনীৰ লগত কিবা জড়িত আছে নেকি কুশান গানৰ উদ্ভৱৰ লগত? আচলতে এই কুশান গানটো আমাৰ গোৱালপাৰা অঞ্চলত, অসমৰ পশ্চিম অঞ্চলতে প্ৰচলিত। আচলতে এইটো ৰামায়ণৰ কাহিনীকে গোৱা হয় আৰু আৰু গীডালে গীত গাই গাই তেওঁলোকে হাতত চোৰ লৈ তেওঁলোকে গীত গাই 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 ৰামায়ণৰ কাহিনীখিনিকেই তেওঁলোকে ইয়াতে বৰ্ণনা কৰে। গতিকে সেই কাহিনীৰ ওপৰত ভিত্তি কৰিয়েই আমাৰ নাট্যকাৰসকলে অসমীয়া নাটকত সেই শৈলীটো প্ৰয়োগ কৰি পেলাই নাটকখন ৰচনা কৰিছে। তাৰপিছত কেইবাখনো নাটক আছে, ধৰক ফণী তালুকদাৰৰ কুৰুৱাই পাৰে ৰাও, ৰমণী বৰ্মনৰ শ্ৰম নাটকখন, তাৰপিছত লিয়াকত আলিৰ মূৰে মলুৱাক কোনে মাৰিলে, জোনাকে ধোৱা অৰণ্যত, বাহাৰুল ইছলামৰ পানাগাঁৱৰ টোপত এনিশা, সীতানাথ লহকৰৰ কহয় চণ্ডীদাস, এনেকুৱা ধৰণৰ কেইবাখনো নাটক আছে যিকেইখন নাটকত আমাৰ থলুৱা শৈলী প্ৰয়োগ কৰা হৈছে। আৰু থলুৱা শৈলী প্ৰয়োগ কৰাই নহয়, তাত অসমীয়া থলুৱা লোকভাষা, লোকনৃত্য, বাদ্য এই সকলোবিলাক প্ৰয়োগ কৰা হৈছে। আৰু পানাগাঁৱৰ টোপত এনিশা, বাহাৰুল ইছলামৰ যিখন নাটক, তাত লোককলাৰ উপকৰণী যে তাত ব্যৱহাৰ কৰিছে সেইটো নহয়, তাত সংলাপবিলাকো লোকভাষাত দিয়া হৈছে। আৰু যেতিয়া তেওঁলোকে মঞ্চত সেইখন পৰিৱেশন কৰিছে, লোকশিল্পীসকলৰ দ্বাৰাই সেইখন পৰিৱেশনো কৰা হৈছে। গতিকে এই যে বিভিন্ন ধৰণৰ যে সৰুক্ষেত্ৰী মহকুমাৰ কৃষকসকল একগোট হৈ প্ৰতিবাদ কৰিছিল আৰু ৰাইজমেল বহুৱাই বৰ্ধিত কৰ নিদিবলৈ তেওঁলোকে যিটো মানে প্ৰতিবাদ কৰিছিল, সেই প্ৰতিবাদৰ ওপৰতেই আচলতে পথৰুঘাটৰ ৰণৰ নিচিনাকৈ যে ইংৰাজৰ প্ৰতিবাদ কৰিছিল, সেই প্ৰতিবাদৰ ওপৰতেই তেওঁলোকে গাঁওবুঢ়া আৰু মৌজাদাৰক তেওঁলোকে কঠোৰ ভাষাৰে তিৰস্কাৰো কৰিছিল। কিন্তু তেওঁলোকৰ সেই তিৰস্কাৰ মনা নাছিল আৰু বাচন বৰ্তনকে আদি কৰি সকলো বলেৰে লৈ যাবলৈ বিচাৰিছিল। মানে আপোনাৰ ব্ৰিটিছ আমলৰ তেনেকুৱা ধৰণৰ, যিহেতু ঊনবিংশ শতিকা যেতিয়া হয়, তাৰপিছত সেইখিনি কৰিলে কিন্তু কৃষকসকলৰ কাকুতি মিনতিয়ে কাম নিদিলে, ফলত বিদ্ৰোহী হৈ উঠে আৰু সেই আক্ৰমণত মহৰীৰো মৃত্যু হয়। গতিকে তেনেকুৱা এটা ঘটনাৰ ওপৰত ভিত্তি কৰি পানাগাঁৱৰ টোপত এনিশা এই নাটকখন ৰচনা কৰিছে। কুশান গান ইয়াত দিয়া নাই। আমি আৰু এখন নাটকৰ নাম ল'ব পাৰোঁ, সেইখন প্ৰমোদ দাসৰ হনুমান সাগৰ বান্ধা চাওঁ। বৰ সুন্দৰ নাটক, মই দূৰদৰ্শনত এবাৰ চাইছিলোঁ যে এই নাটকখনত প্ৰধানকৈ থিয় নাম আৰু বিয়া নামৰ পদ্ধতিটো গ্ৰহণ কৰা হৈছে আৰু তাৰ মূল যি বিষয়টো হ'ল যৌতুক প্ৰথা, যে যৌতুক প্ৰথাটো কেনেকৈ নিবাৰণ কৰিব পাৰি আৰু সেইটো লৈ পেলাইহে তাত কৈছে। তাত মানে বৰপেটাৰ থিয় নাম বা বৰপেটাৰ গীত মাতবিলাকো তাত প্ৰয়োগ কৰা হৈছে। গতিকে অতি সুন্দৰ নাটক। গতিকে এই নাটকবিলাকৰ প্ৰকাশ হ'লে বা সম্প্ৰসাৰণে আমাৰ অসমীয়া লোকনাট্য বা অসমীয়া লোক পৰম্পৰাটো আৰু যথেষ্ট চহকী কৰিব পাৰিব বুলি আমি ভাবোঁ। আন এখন নাটক মোৰ ক'বলৈ বৰ মন গৈ আছে, সেইখন হ'ল মুনীন ভূঞাৰ হাতী আৰু ফান্দি। আৰু এই হাতী আৰু ফান্দি নাটকখন আচলতে আমি এখন সামাজিক নাটক আৰু এই সামাজিক নাটকত সমাজৰ উচ্চ শ্ৰেণীৰ আভিজাত্যৰ প্ৰতীক হাতী আৰু নিম্ন শ্ৰেণীৰ শোষিত ফান্দিৰ চিত্ৰ প্ৰতিফলিত হৈছে, মহাজন আৰু তেওঁৰ ফান্দি মুহিৰাম। এই আৰু কেইবাটাও চৰিত্ৰ আছে কিন্তু বিশেষকৈ মহাজন, মুহিৰাম, মুহিৰামৰ পত্নী পমী, তেওঁলোকৰ পুত্ৰ নিতাই, এই চৰিত্ৰবিলাকক লৈ পেলাই নাটকখন ৰচিত হৈছে। আৰু নাটকখনত এটা মন কৰিবলগীয়া কথা যে যদিও নাটকখনত শোষক আৰু শোষিতৰ চিত্ৰ দেখুওৱা হৈছে, তাত লোক পৰিৱেশ্য কলানো কেনেকৈ প্ৰতিফলিত হৈছে সেইখিনি আমি জানিবলৈ মন যাব, নিশ্চয় মন যাব। কিন্তু আমি যে ফান্দিৰ গীতবিলাক পাইছোঁ, আমাৰ যেনেকৈ লোক সংস্কৃতিৰ ভঁৰালত বিহু গীত, বনগীত, দেহ বিচাৰৰ গীত বা মহোহো গীতবিলাকৰ প্ৰয়োগ আছে, ঠিক সেইদৰে হাতীৰ ফান্দিৰ গীতবিলাকো অতি জনপ্ৰিয়। ফান্দিবিলাকে যেতিয়া হাতী ধৰিবলৈ যায় তেতিয়া তেওঁলোকে গীত গাই যায়,
আৰু এই গীতবিলাক মানে তেওঁলোকৰ এটা সুৰ আছে আৰু সেই সুৰত তেওঁলোকে ফান্দিৰ গীত বুলিয়েই কোৱা হয় আৰু সেই ফান্দিৰবিলাকত কি হৈছে যে মহিৰামে যেতিয়া গাইছে তেওঁৰ সৰু পুতেক নিতায়ো শিকিছে নিতাই আকৌ ভুল কৰি গাইছে ভুল কৰি গাওঁতে আকৌ নিতাই বাপেকে শিকাই দিছে কেনেকৈ শুদ্ধ কৰি দিছে খেৰা ৰাহনা বেটা খেৰা ৰাহনা তোৰ পিঠিত যি হাউদা কচিম তোৰে গহনা বেটা খেৰা ৰাহনা গতিকে এই গীতটোত কি হৈছে খেৰা ৰাহনা শব্দটো আমাৰ অসমীয়াত ব্যৱহাৰ নহয় হিন্দীৰ সংমিশ্ৰণ হৈছে তাৰোপৰি কিছুমান গীতত কি হৈছে চুফি গীত আৰু জাৰি গীতৰো মানে প্ৰভাৱ পৰিছে যে আল্লাহ আল্লাহ তোমাৰ বান্দা হাই আল্লাহ ৰসুল কোন মহলাৰ হাতীয়ে মাই হাই আল্লাহ ৰসুল যেনেকৈ আমাৰ জাৰি গীতত জিকিৰি জাৰি গীতত যেনেকৈ আমাৰ বাকীকেইজনে ধৰি ধৰি যায় এজনে লগাই দিয়ে হাই আল্লাহ ৰসুল বেতনী মহলৰ হাতীৰে মাই হাই আল্লাহ ৰসুল এনেকুৱা ধৰণৰ গীতবিলাক প্ৰয়োগ হৈছে গতিকে এনেদৰে যদি আমি চাওঁ তেতিয়াহ'লে আমি দেখা পাম যে অসমীয়া নাটকত 80ৰ দশকৰ পৰা প্ৰায় এতিয়ালৈকে বিভিন্ন পৰীক্ষা নিৰীক্ষা চলিছে আৰু বিশেষকৈ 80ৰ দশকৰ পৰা এতিয়ালৈকে নাট্যকাৰসকল সচেতন হৈ পৰিছে যে অসমৰ থলুৱা লোককলাক লোকশৈলী লোকভাষা গীত মাত বাদ্য এইবিলাক তেওঁলোকে নাটকত কিদৰে প্ৰয়োগ কৰিব পাৰে আৰু প্ৰয়োগ কৰাৰ ফলত কি হৈছে যে অসমৰ যিখিনি লোক পৰম্পৰা লোককলা সেইখিনিয়ে আমাৰ নতুন প্ৰজন্মই জনাত সুবিধা হৈছে নাটকবিলাক জনপ্ৰিয় হৈ উঠিছে আৰু নাটক যিহেতু এবিধ কলা নাটক সকলোৱে উপভোগ কৰে সকলো শ্ৰেণীৰ দৰ্শক তাত থাকিব পাৰে গতিকে সেই নাটকখিনি উপভোগ্য হৈছে আৰু আমি ভাবোঁ যে এইটো এটা যথেষ্ট আশাৰ বতৰা হয় কিন্তু হ'লে কিন্তু আমি এইটোতে আমি একেবাৰে স্থিৰ হৈ থাকিব নালাগিব কাৰণ নাটক গতিশীল সমাজ পৰিৱৰ্তনশীল যে সমাজৰ পৰিৱৰ্তনৰ লগে লগে নাটকৰো পৰিৱৰ্তন হ'ব গতিকে এই ধাৰাটো যে সদায় বৰ্তি থাকিব সেইটোও নহয় হয়তো ইয়াৰ পিছত নাটকত আকৌ নতুন পৰীক্ষা নিৰীক্ষা হ'ব আৰু এই পৰীক্ষা নিৰীক্ষাই হয়তো নাটকৰ আন এটা শ্ৰেণীলৈকে লৈ যাব গতিকে আমি অংকীয়া নাটৰ পৰা আজিলৈকে বৰ্তমান সময়লৈকে নাটকৰ বিভিন্ন ধাৰা পাইছোঁ আৰু শেহতীয়াভাৱে 80ৰ দশকৰ পিছত থলুৱা শৈলী পৰিৱেশন কৰা নাটকৰ এটা ধাৰা আমি পাইছোঁ আৰু কেইবাগৰাকী নাট্যকাৰে এই নাটকৰ ধাৰাত অৰিহণা যোগাইছে বায়নৰ খোলৰ পৰা এতিয়ালৈকে কেইবাখনো নাটক আমাৰ হৈছে আৰু এই নাটকবিলাকত অংকীয়া ভাওনাৰ শৈলী সূত্ৰধাৰৰ প্ৰাধান্য নান্দী স্তুকৰ প্ৰাধান্য ওজাপালি কুশান গীত সাধুকথা বা দৰং অঞ্চলৰ খুলীয়া ভাৱৰীয়া কুশান গীত বা ইত্যাদি বিভিন্ন ধৰণৰ আমি লোক পৰিৱেশ্য কলা আমি বা বিভিন্ন লোককলাক প্ৰাধান্য দিয়া আমি দেখিবলৈ পাইছোঁ গতিকে আমি ভাবোঁ যে আমাৰ আজিৰ এই আলোচনাত খুব সংক্ষিপ্তভাৱে আমি দুই এখন নাটকৰ কথা আলোচনা কৰিছোঁ আৰু দুই এখন নাটকৰ কথা বাদো পৰি গৈছে গতিকে ভৱিষ্যতলৈ আমি যদি এইখন মঞ্চ আমি পাওঁ তেতিয়াহ'লে আমি নাটক কেইখনৰ বিষয়ে আকৌ ভালকৈ আলোচনা কৰিব পাৰিম কেইবাজনো নাট্যকাৰৰ নাটক আমাৰ থাকি গ'ল তথাপি আমি দেখিছোঁ যে বিভিন্ন গীত বাদ্য অসমৰ থলুৱা লোককলাক লৈ নাগাৰা নাম অংকীয়া ভাওনা ওজাপালি দৰঙৰ খুলীয়া ভাৱৰীয়া ঢুলীয়া ভাৱৰীয়া কুশান গীত বা ইত্যাদি বিভিন্ন গীত মাত বাদ্য লোকভাষা এইবিলাকক প্ৰয়োগ কৰি নাট্যকাৰসকলে নাটক ৰচনাত ব্ৰতী হৈছে আৰু আমাৰ নাট্যকাৰসকলৰ বাবে বা আমাৰ সকলোৰে বাবে এইটো বৰ আশাৰ বতৰা যে আমি লোককলা আমি আকৌ নতুন ধৰণে নাটকত প্ৰয়োগ কৰাৰ পিছত চাব পাৰিছোঁ আৰু যিহেতু নাটক এবিধ কলা আৰু নাটক সকলো দৰ্শকে উপভোগ কৰিব পাৰে গতিকে এই যিখিনি লোককলাক নাট্যকাৰসকলে তেওঁলোকে নাটকত প্ৰয়োগ কৰিছে সেই নাটকবিলাকে যথেষ্ট আশাৰ বতৰা কঢ়িয়াই আনিছে যদি ভৱিষ্যতে আমি আকৌ যদি এই মঞ্চখন পাওঁ আমি আকৌ নাটকৰ বিষয়ে আলোচনা কৰিম আৰু এই ধাৰাটো যে সদায় বৰ্তি থাকিব সেইটো নহয় যে নাটকৰ বিভিন্ন পৰীক্ষা নিৰীক্ষা চলিয়ে আছে গতিকে ভৱিষ্যতলৈ হয়তো নাটকৰ ধাৰাই আন এটা দিশলৈ গতি কৰিব গতিকে আমি সেই দিশলৈ বাট চাব লাগিব নিশ্চয় আমিও আশাবাদী গতিকে আজি আমাৰ এই যি আলোচনা হ'ল
থলুৱা শৈলী সম্পৰ্কে, থলুৱা শৈলীৰ যি আমাৰ অসমীয়া নাটকৰ যি প্ৰয়োগ সেই সম্পৰ্কে আমিও আশাবাদী। আৰু আজিৰ এই বিশেষ আলোচনালৈ অহাৰ বাবে, আমাৰ আমন্ত্ৰণ ৰক্ষা কৰাৰ বাবে আমি ডক্টৰ মঞ্জু গোস্বামী বাইদেউক আমি ধন্যবাদ জনাইছোঁ। আমি তেখেতৰ ওচৰত কৃতজ্ঞ হৈ ৰ'লোঁ আৰু শ্ৰোতাসকলৰ পৰা আমি বিদায় লৈছোঁ। নমস্কাৰ।